আপোনালোকক যি লাগে ৱাশ্বিং মেচিন ফ্ৰিজ টিভি আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই এনাডাৰ ভিডিঅ' Sahid.Narjina ব্লগ। তো আজি গৈ আছোঁ নাৰেংগীলৈ। তো নাৰেংগীত মানে দোকান এখন আছে টিভিৰ, তো তাতে গৈ আছোঁ। টিভি চিভি ফ্ৰিজ চিজ চব পায় মানে তাতে। তো দামবিলাকো কম, মানে হ'লচেল ৰেটত পায়। মানে ধৰি লওক আপোনাৰ 50,000 হ'লে যদি দাম হয় তো আপুনি 25-30 মানৰ ভিতৰত পাই যাব সেইটো বস্তুটো। মানে বহুত দাম কম হয়, মানে আপোনাক ক'ব গ'লে 50%-60% দামেই কম হয়। তো সেইটো কাৰণে আপোনালোকে চাই ল'ব, মই দেখাই দিম দোকানখন। বৰ্তমান গৈ আছোঁ এতিয়া ওলাই। তো গাড়ী চলাই যাম, ভিডিঅ' বনাবলৈ অকণমান দিগদাৰ হ'ব। তো তাতে গৈ আপোনালোকক লগ পাই আছোঁ। তো চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। চবে দেখিব পাৰিছে ইয়াতে চব ছেকেণ্ড মানে আপোনাৰ একদিন ইউজ কৰিবিলাক ডেম' যিবিলাক ইউজ কৰিব কাৰণে চেম্পুল মাল চব ফ্ৰিজ ভৰ্তি হৈ আছে। কম দামত বিৰাট কম, টিভি ফ্ৰিজৰ পৰা লৈ এচি পৰা লৈ যি লাগে। ৱাশ্বিং মেচিন, অভেন চভেন গোটেই অল টোটেল চবে দেখিব পাইছে। এইটো নুনমাটিত আছে তো এখন দোকান। ইয়াতে যদি আহে কম ৰেটত চব বস্তু মানে নতুন বস্তু পাব, ব্ৰেণ্ড নিউ বস্তু। এইবিলাক যিবিলাক দোকানত ডেমোৰ কাৰণে আনে, দেখাবৰ কাৰণে, শ্ব' অফৰ কাৰণে, সেইবিলাক বেচে ইয়াতে মানে কম ৰেটত। আমি লৈছোঁ ঘৰত, তো ল'ব পাৰে ইয়াত যদি আপোনালোকে আহে, বিৰাট কম দাম। ফ্ৰিজবিলাক দেখিছে কিমান ধুনীয়া ধুনীয়াবিলাক আনি থোৱা আছে। কোম্পানী LG কোম্পানীৰ আছে, চেমচাঙৰ আছে, ৱাশ্বিং মেচিন আছে। দাম বেছি নহয়। আপোনালোকে ইয়াতে দিয়াৰ নম্বৰটো, কণ্টেক্ট নম্বৰটো আছে তাতে বেনাৰত, ফোন মাৰি একবাৰ খবৰ ল'ব। লৈ কিনে মোৰ নামটো ক'লে হ'ল, চিনি পায় দাদাজনে। বেছি দাম নহয় বাৰু। এতিয়া বৰ্তমান দেখাব নোৱাৰোঁ, দাদাজন নাই। ল'ম বুলি ভাবিছে যেতিয়া আহিব পাৰে ইয়াতে নুনমাটিতে। বেছি হেৰি নহয়, বিৰাট কম দামত ফ্ৰিজ চিজ দেখিব পাইছে। গোটেইখন ফ্ৰিজ, ৱাশ্বিং মেচিন, ফ্ৰিজ, তাৰপিছত আপোনাৰ অভেন চভেন গোটেই অল এভ্ৰিথিং বস্তু ইয়াতে পায় কম ৰেটত। চ' লওঁ বুলি ভাবিলে আহিব পাৰে ইয়াতে। তো এড্ৰেছটো দেখাইছে, মই ভালকৈ এবাৰ বেনাৰখন দেখাই দিম আপোনালোকক। তো চাই ল'ব, নম্বৰটো নোট কৰি ফোন কৰি একবাৰ খবৰ লৈ ল'ব। তাৰপিছত আহি যি লাগে লৈ যাব পাৰিব ইয়াৰ পৰাই, কম দামত ভাল বস্তু। আপোনালোকক যি লাগে ৱাশ্বিং মেচিন ফ্ৰিজ টিভি আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে। বাকী আপোনাৰ গেছৰ চুলা পায়, আপোনাৰ চিমনি টিমনি গোটেই অল এভ্ৰিথিং পায় ইয়াতে। তো যি লাগে আপোনাৰ ঘৰৰ মানে এইবিলাক মিক্সাৰ মেচিনো আছে, কিন্তু বহুত কম দামৰ দোকানৰ পৰা একদম চিল পেক বস্তু পায় নতুন এইবিলাক। ফ্ৰিজবিলাক দেখিব পাইছে একদম নিউ এইবিলাক তো আছে, অলপমান স্পৰ্ট আছে ইয়াতে, দাম কম হ'ব। দেখিছে নম্বৰটো দিয়া আছে তাতে, আপোনাৰ ডিছক্ৰিপশ্যনত দিয়া হ'ব নম্বৰটো। ফোন কৰি খবৰ লৈ ল'ব। গুৱাহাটীৰ আপোনাৰ নুনমাটি ইয়াতে, তো আহি লৈ যাব পাৰিব কম দামত। তো ফ্ৰেণ্ডছ দেখিব পাইছে টিভিটো জাষ্ট ল'লোঁ এতিয়া, আপোনাৰ 43 ইঞ্চৰ হয়। তো এইটো দাম আছে আপোনাৰ 46,000 চামথিং আছে। তো বেছি লোৱা নাই মোৰ পৰা, 25,000 লৈছে। তো একদম নিউ চিল দেখিছে। তো এনেকাই বস্তু পায়, আহক আপোনালোকে ইয়াৰ পৰা চাই যাওক, লৈ যাওক। চব দোকানখন দেখিছে আপোনালোকে, এইটো গুৱাহাটী নুনমাটি আপোনাৰ ইয়াতে আছে। আপোনালোকে ইয়াতে বৰ্ডখনৰ ফটোটো মই দি দিছোঁ, আৰু কণ্টেক্ট নম্বৰবিলাক ডিছক্ৰিপশ্যনত আপোনালোকক দি দিম। তো আপোনালোকে চাব, চাই কিনে এখেতক কল কৰিব, কল কৰি কিনে কি আছে নে কি নাই সুধিব। চ' দাদাজন এতিয়া বৰ্তমান নাই, নহ'লে তেখেতক লগ পালেতো মই বস্তুবিলাকৰ দামবিলাক কেনেকৈ কি আপোনালোকক দেখালোঁ হ'লে। তো আপোনালোকে ফোন কৰি খবৰ লৈ ল'ব, যদি ফ্ৰিজ, ৱাশ্বিং মেচিন, টিভি আপোনালোকৰ যি লাগে মানে অল এভ্ৰিথিং বস্তু ইয়াত পাব। তো জল্দি আহি কিনে লৈ যাওক আৰু কম দামতে। মানে দোকানৰ পৰা ল'লে, দোকানত মানে নাই বুলি ক'লেও 8-10 হাজাৰ টকা, 15 হাজাৰ টকা এনেকৈ হ'লেও কমত পাবই মানে ইয়াতে। আহি কিনে মোৰ নামটো কৈ দিব ইয়াতে, চাহিদুৰ বুলি কৈ দিলে তেতিয়া আপোনালোকে ইয়াতে চিনি পায় মোক ভালকৈ দাদাজনে। তো আপোনালোকক অলপ হ'লেও ডিছকাউণ্ট কৰি দিবই মোৰ ফালৰ পৰা মানে। তো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। তো বাকী মই এতিয়া ঘৰত যাম আৰু ইয়াৰ পৰা ওলাই, অলপ দেৰি হ'ব। তো যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। চ' বাই ফ্ৰেণ্ডছ।